Pita Putra. Aag bohaise Synthol Confidence Plus. কিন্তু সেই যে আপনাদের বনাইছিল যখন মানে এপ্রুভ করে দিয়েছিল সেইখান লিস্ট কি সেইখান বোলে কিনা খেলিমেলি আছে নতুনক বনাইছে আর নতুনক বনাওয়াখনত আমার প্রায়ব পুরোনা মানুষের নাম নাই কি অবিনাশে অবিনাশে এইব কি করবলে লৈছে সি মূল প্রত্যেকটি কথাতে হস্তক্ষেপ করবলে লৈছে যে কব তো নয় নয় স্যার আজিকালি অফিসারবিলাকে আমার কথা শুনবই নখোজে সকল অভির মতে হয় অবশ্যই সে কিনা ভাল ভাবেই করব পারে মানে তাক লগ ধরে কথা পাতিম পুরোনা মানুষ অফেন্ডেড হয়েছে স্যার মই তো মানুষের পর পলাই ফুরবলে লৈছো পলাই ফুরব না লাগে মানুষবিলাক বুঝাই কব আপনি এখন মিটিং দিয়ক আর মোর যাব খাস মানুষ আছে তেওঁলোক মাতক পাইলে মিটিং খন কাইলেকে দিয়ক স্যার মিটিং এখন দিবলৈ বহুত টাকা লাগে নহয় আজিকালি কোনেও একো দিবই নখোজে মই তো পলাই ফুরবলগীয়া হয়েছে নাম কটা সিপাহী হল নয় স্যার রব এক মিনিট ফটো কি এইখানে লো যাও সাব মিটিং খন যাতে মানে সকল মানুষকে লগ পাও হব স্যার কটকি গল নেকি চাহ আনিছিল গল মানুহজনক অলপ নারাজ যেন দেখিলো কিয় আমার রবির কাম কাজের ধরন তো ধরিব পড়া নাই মানুষবোর এবার অসন্তুষ্ট হলে পিছলে বড় দিগদার হব সে কিবা এটা ভাবিহে করেছে সাগে তাতে আপনার লড়া রাজনীতি করা কিবা এটা চিন্তা করেছে সাগে অবশ্যই সেইটো হয় তথাপিও তাক এবার কথাটো সুধিব লাগে ও এবার এক্সটেনশন হলে মিনিষ্টার হওয়াটো খাটাং আৰু এবার মিনিষ্টার হৈ লব পাৰিলে জানো আমি শুনা মানুহে সেইবোৰ আপোনালোকেহে জানে যে মিটিংৰ সময়তে ইমান দেৰি কৰিলে হ'ব নেকি ৰবাহে প্ৰবলেম এটাহে দেখা দিছে কি প্ৰবলেম অপজিশ্যন পাৰ্টিয়ে কিবা খেলিমেলি কৰিছে নেকি নহয় অ' দেউতাইহে দেউতাই দেউতাই আকৌ কি প্ৰবলেম কৰিছে আজি দেউতাই এখন মিটিং দিছিল তাতে মানুহবোৰৰ মাজত সমস্যাৰ সৃষ্টি হৈছে তেওঁলোক কোনখন মিটিঙলৈ যাব সিদ্ধান্ত ল'ব পৰা নাই দেউতাই আকৌ কিয় মিটিং দিছে তারপরে দেউতাতকৈ আমি আগতেই মিটিং দিছো আমি কি এটা দেউতাতক কম্পিটিশন করিম নাকি এবিলাক বাদ দিয়া আমার মিটিংখন ক্যানসেল করা আমি দেউতার মিটিংলৈহে যাম তোমাক দেউতাই কিবা মিটিংৰ কথা কৈছে নেকি নাই কোৱা পার্টু অকারজনৰ পৰাহে গম পাইছো তেতিয়া হলে আমার মিটিং ক্যানসেল নহয় সুয়া আৰম্ভণিতে যদি তুমি উজুতি খোৱা তেতিয়া হলে পাছত তোমাৰেই বিপদ হ'ব ওয়ার্কার্সৰ মাজত তোমাৰ একো অস্তিত্বই নাথাকিব তাৰ মানে তুমি কি কব খুজিছা
আমি কি দেউতাৰ লগত সংঘাতত লিপ্ত হ'ম? তুমি নুবুজা কিয়? এয়া সংঘাতৰ কথা নহয়, ইয়াত তোমাৰ অস্তিত্বৰ কথা আছে। শুনা, তুমি এতিয়াই ৰেডি হোৱাগৈ। মানুহ আহিলে আহিব, নাহিলে নাই। যাৰ যোনফালে ইচ্ছা সেইফালেই যাব। তুমি কেৱল এতিয়া ৰেডি হোৱা। মই দেউতালৈ এতিয়া ফোন এটা কৰি লওঁ। কালিয়ে কল কৰিছিলে, কল বেক কৰিবলৈ পাহৰিয়ে থাকিলোঁ। হেল্ল' অঁ দেউতা, অঁ কালি ফোন কৰিছিলা, দেৰি হ'ল নেকি? মই আচলতে কেতিয়াবাই ওলাইছিলোঁ। মিটিঙলৈ মানুহবোৰ আহি পাইছেনে নাই সেইবোৰ ভাবিহে গেষ্ট হাউচতে বহি আছিলোঁ। এতিয়া বলক, সকলো মানুহ আহিছে নহয়? ছাৰ, বৰ ডাঙৰ কথা এটা হ'ল নহয়। কি হ'ল? দুই এজনৰ বাহিৰে মানুহবিলাক মিটিঙলৈ অহাই নাই ছাৰ। অহা নাই মানে কিয় অহা নাই? অবিনাশে একে সময়তে মিলন নগৰত মিটিং এখন দিছে। কিবা বোলে হিতাধিকাৰীৰ ছাৰ চেক ডিষ্ট্ৰিবিউচন কৰিব, সকলো মানুহ তালৈকে গৈছে। অবিনাশে মিটিং দিছে, অথচ মই গম পোৱা নাই। আৰু হিতাধিকাৰীকতো মই চেক ডিষ্ট্ৰিবিউচন কৰোঁ, সি কৰিলে নেকি? আপুনি গম পায় নে নাপায় এইবোৰ কথা? পাওঁ মানে ছাৰ, মই আহিহে গম পাইছোঁ। মই ভাবিছিলোঁ আপোনাৰ সন্মতিতেই কাম কৰিছে। অফিচাৰবোৰে আপোনাক একো জনোৱা নাই নেকি ছাৰ? হ'ব হ'ব হ'ব, অবিনাশে চাগে মোক জনাবলৈ পাম। আপুনি এটা কাম কৰিব, এই মিটিংখন বেলেগ এটা দিনত, আৰু আমাৰ পাৰ্টিৰ প্ৰেচিডেণ্ট আৰু ছেক্ৰেটাৰীক এই খবৰটো দি দিব। ইয়াতো দিম, আজিকালি মোৰ কথা কোনে শুনে? কওক, সকলো অবিনাশৰ মতেহে চলে। হ'ব ঠিক আছে, আপুনি এটা কাম কৰকচোন, যিকেইজন মানুহ আহিছে তেওঁলোকক মোৰ গেষ্ট হাউচলৈকে পঠিয়াই দিব, তাতে কথা পাতিম। হ'ব। ছাৰ, আপোনাৰ ছোৱালী দেখো আপোনাতকৈ ওস্তাদ। হেৰা, সৰুৰে পৰা ঘৰখনত ৰাজনৈতিক পৰিৱেশ এটা পাইছে। ওস্তাদ নোহোৱাকৈ থাকিব পাৰেনে? পিছে ৰাজদীপবোৰৰ পুত্ৰ যে ইমান সোনকালে মোৰ হাতৰ মুঠিলৈ আহিব, সেইটো কিন্তু মই ভাবিব পৰা নাছিলোঁ দেই। তাৰমানে ছাৰ, অবিনাশ বড়ো আৰু আপোনাৰ ছোৱালী লগ পোৱাৰ ঘটনাটো মেকিং? মেকিং নহয় হে, মেকিং নহয়, সকলোবিলাক ভগৱানৰ ইচ্ছা, বুজিছা? ঘটনাটো শুনিতো প্ৰথমতে মই ভয় খাইছিলোঁ, পিছত যেনিবা ভয়টো ভাগিল। এতিয়া ৰাজদীপ বৰুৱাই নিজৰ লগতে ব্যস্ত থাকিব লাগিব, বুজিছা? কটকীয়েও কিন্তু ছাৰ যথেষ্ট সহায় কৰিছে, কিন্তু তাক বৰ বিশ্বাসত ল'ব নোৱাৰি। আজি অসন্তুষ্ট হৈ আমাৰ লগত আছে, কাইলৈ আকৌ ৰাজদীপ বৰুৱাৰ ওচৰলৈ যাব পাৰে। কথাষাৰ যদি মই তোমাৰ ক্ষেত্ৰতো তেনেকৈ ভাবোঁ তেতিয়া? কটকীৰ লগত মোক তুলনা নকৰাই ভাল নেকি ছাৰ? আপোনাৰ লগত ফেৰ মাৰি কিবা কৰাৰ আশা মোৰ নাই। মাথো এনেকৈ চলি মেলি ল'ৰা ছোৱালী দুটাক মানুহ কৰিব পাৰিলেই হ'ল। জানো জানো, বুজিছা? আৰু সেইবাবে মই তোমাক সদায় মোৰ লগত ৰাখিছোঁ, বুজিছা? পিছে ল'ৰাক তুমি কি বনাম বুলি ভাবিছা? ক'ব নোৱাৰো, মানুহ হ'লেই হ'ল, দুবেলা দুমুঠি সৎভাৱে উপাৰ্জন কৰি খাব পৰা হ'লেই হ'ল। ৰাজনীতিত কিন্তু নামিব নিদিওঁ। নিজে ৰাজনৈতিক নেতাৰ লগত থাকা, অথচ ৰাজনীতি বেয়া, যি দেখিছোঁ ছাৰ, আমাৰ নিচিনা সাধাৰণ মানুহৰ বাবে এইবোৰ নহয়। আহোঁ। অঁ ছাৰ, সেঠি চাহাব এইকেইদিনতে গুৱাহাটীলৈ আহিব, আকৌ এবাৰ চেষ্টা কৰি চাব। আহোঁ। অনন্ত, অনন্ত, এইবোৰ ক'ত যায় জানো? হেৰা, অবি ক'লে? অবি কি হ'ল? আপুনি আহিলেই যে, আজি মিটিং নাই নেকি? এইবোৰ কথা বাদ দিয়া, কি নাই নেকি? এইমাত্ৰ আহিছিলে, এক নমাই থৈ পেলাই আকৌ ওলাই গৈছে, কি হ'ল? হ'বলৈ কিটো আছে, সি নিজকে কি বুলি ভাবে? তাৰ প্ৰথম পৰিচয় হ'ল সি মোৰ ল'ৰা, MLA ৰাজদীপ বৰুৱাৰ ল'ৰা। মোৰ ল'ৰা নোহোৱাহেঁতেন তাক ৰাজনীতিত কোনোবাই পাত্তা দিলেহেঁতেন। তুমি থাকোঁতেই তোমাৰ বোৱাৰীয়ে পাকঘৰ দখল কৰিলে, তোমাৰ খং উঠিব নেকি? কথাবোৰ মই একো বুজা নাই, অভিয়ে কি দখল কৰাৰ কথা কৈছে? বোৱাৰীজনী বাৰু লোকৰ ঘৰৰ পৰা অহা ছোৱালী, তাৰ ওপৰত খং উঠাটো স্বাভাৱিক কথা। লোকৰ ঘৰৰ মানে? অচ্যুতানন্দৰ ঘৰৰ, মোৰ ঘোৰ শত্ৰুৰ ঘৰৰ।
নজনোৱাকৈ মিটিং এৰেঞ্জ কৰে, চেক ডিষ্ট্ৰিবিউচন কৰে। আজি মই কিমান লাজ পাব লগা হৈছে এইটো মইহে জানো। ৰবচোন, ইমান খং কৰিছে কিয়? ঘৰত এনেকৈ কাজিয়া কৰে নেকি? কাজিয়া নহয়, তাক তুমি কৈ দিবা যে সি মোক অভাৰটেক কৰাৰ যাতে চেষ্টা নকৰে। মই কিয় ক'ম? আপুনি নিজেই ক'ব, বাপেক পুতেকৰ মাজত মই নুসুমাওঁ, বিশেষকৈ ৰাজনীতিৰ কথা। মা, আজি কিন্তু মই আপোনাক একো সহায় কৰি দিব নোৱাৰোঁ। কেইবাখনো মিটিং এটেণ্ড কৰিলোঁ, খুব ভাগৰ লাগি আছে। দিশা, শুনা, অভিক ক'বা যে আজিৰ পৰা সি কিবা কাম কৰিলে মোক যাতে সুধি লয়। মানে দেউতা, তেওঁতো আপোনাক সকলো কাম সুধিয়ে কৰে। সকলো কাম নহয়, মই পলিটিকেল কামবোৰৰ কথা কৈছোঁ। সি আজি কৰা কামবোৰে সময়ত হিতে বিপৰীত হৈ যে মোৰ অপকাৰ কৰিব পাৰে সেই কথা সি জানেনে? দেউতা, এওঁটো একো বেয়া কাম কৰা নাই। তেওঁ অহাৰ লগে লগে কিমানবোৰ মানুহ আহিছে, বিশেষকৈ ডেকা ল'ৰাবোৰ। আৰু আপোনাৰ এই আওপুৰণি ৰাজনীতিয়ে সদায় মানুহক ধৰি ৰাখিব নোৱাৰে। কি, তুমি মোক ৰাজনীতিৰ শিক্ষা দিবলৈ আহিছা? শুনা, তোমাৰ পৰা মই ৰাজনীতিৰ শিক্ষা লোৱাৰ অকণো প্ৰয়োজন নাই। আৰু এটা কথা জানি লোৱা যে তুমি ইয়াৰ মাজত নুসুমাবা। তোমাৰ মাৰা যেনেকৈ আছে তুমিও তেনেকৈ থাকিবা, শুনিলা নহয়? মা, দেউতাই চাগে পাহৰিলে যে মই কাৰ ছোৱালী। দেউতাৰাই তোমাক ওলাই যাবলৈ মানা কৰিছে যেতিয়া, তুমি নাযাবা। মইতো ওলাই যামেই, মোক কোনেও ৰাখিব নোৱাৰে। আপোনাৰ হৈছে কি কওকচোন? এই অভিৰ ওপৰত আপোনাৰ ইমান খং কিয়? বয়সতকৈ যেতিয়া বেছি কথা কয় তেতিয়াতো খং উঠিবই। তোমাৰ মতে চলি থকা পাকঘৰটো হঠাতে কোনোবাই আহি সলনি কৰিবলৈ বিচাৰিলে তোমাৰ খং নুঠিব? পাকঘৰটোতো মই এদিন এৰিবই লাগিব, আৰু তেতিয়া জানো মই মোৰ নিয়মবোৰ চলাই থাকিব পাৰিম। এৰিবলগীয়া হলে বেলেগ কথা, কিন্তু এতিয়াতো এৰাৰ প্ৰশ্ন অহা নাই। তুমি থাকোঁতেই তোমাৰ বোৱাৰীয়ে পাকঘৰ দখল কৰিলে তোমাৰ খং উঠিব নেকি? কথাবোৰ মই একো বুজা নাই, অভিয়ে কি দখল কৰাৰ কথা কৈছে? বোৱাৰীজনী বাৰু লোকৰ ঘৰৰ পৰা অহা ছোৱালী, তাৰ ওপৰত খং উঠাটো স্বাভাৱিক কথা। লোকৰ ঘৰৰ মানে? অচ্যুতানন্দৰ ঘৰৰ, মোৰ ঘোৰ শত্ৰুৰ ঘৰৰ। ছোৱালীজনী বাৰু শত্ৰুৰ ঘৰৰ, কিন্তু ল'ৰাটোতো আপোনাৰ নিজৰ একমাত্ৰ সন্তান, আৰু ইয়াত দখলৰ কথা ক'ৰ পৰা আহিল? তুমি সকলোবোৰ কথা জানিও বুজিবলৈ চেষ্টা কৰা নাই। এইখন ঘৰৰ মুৰব্বী মই, গতিকে ইয়াত কিবা এটা হ'লে প্ৰথমে জানিব লাগিব মই। সেইদৰে সমষ্টিটোৰ মুৰব্বী হিচাপে তাৰ সকলোবোৰ কথা মোৰ মতে চলাটো প্ৰয়োজন, বুজিলাতো? জানো, কিছুমান কথা বুজিও নুবুজো দেখোন। বাপেক পুতেকৰ সম্পৰ্কটোতো খেলিমেলি। অ' হেৰি নহয়, বোৱাৰীয়ে বোলে আপোনাৰ কথা নুশুনে, তাই ওলাই যাবও। কি, যাওক দিয়ক, সেই লৈ পৰিৱেশটোহে নষ্ট হ'ব, মুঠতে ঘৰখন শান্তিত থাকিব। তোমাৰ একাউণ্ট নাম্বাৰটো দিবাচোন, কিবা কেইটামান সোমাই দিম, তোমাৰ দৰকাৰ হ'ব নহয়। তাৰমানে দাদা আৰু বাইদেউৰ পৰা পইচা নল'ম? কিয় ল'বা, সকলো ময়েই দিম। তাৰমানে এম এল এ ছাৰৰ পৰা নল'ম? ইমানখিনি পইচা দিয়াৰ পিছত কি দৰকাৰ ল'বলৈ? এইটো প্ৰগ্ৰেমৰ দায়িত্ব আপুনি মোক নিদিলে। নিদিলে যে নাই, চিঠিটো মোৰ নামটো নাহিল। কিহৰ চিঠি, কি প্ৰগ্ৰেম? ছাৰ, আপোনাৰ সমষ্টিত পাতিবলৈ লোৱা আই মাতৃ সমাৰোহ আৰু শিশু সমাৰোহৰ কথা কৈছোঁ। আহিলি, কি হ'ল? তোক আজিকালি নেদেখা হ'লোঁ যে। আৰে মইহে তোক নেদেখা হ'লোঁ, যেতিয়াই ফোন কৰোঁ হয় সমষ্টিৰ ক'ৰবাত নহয় মিটিঙত। আজিকালি সমষ্টিৰ মানুহক সন্তুষ্ট কৰিবলৈ বোলে তোলনি বিয়া দহা কাজ একোৱেই নেৰ। নক'বি আৰু, তেওঁ মানে মিটিঙলৈ টানি এযোৰ লৈ গ'ল। কিছু টকা খৰচ কৰিছ? অঁ, তই বোলে সমষ্টিত কিবা ডাঙৰকৈ পাতিবলৈ ওলাইছ? কি,
তই গম নাপাওঁ? ডেডে কিবা পাতিছে যদি গম নাপাওঁ? আচলতে ডেড মোৰ ওপৰত অকণমান নাৰাজ হৈ আছে। এওঁ ইমানকৈ ঘূৰা ফুৰা কৰাটো ডেডে ভাল পোৱা নাই। মোকো মুখ খুলি ক'ব নোৱাৰে। আচ্ছা, কি পাতিছে বুলি ক'লি? আই মাতৃ আৰু শিশু সমাৰোহ তিনিদিনীয়াকৈ পাতিছে বোলে। আৰু তোৰ মানুহজনীতো কমিটিৰ প্ৰেচিডেণ্ট বুলি শুনিছোঁ। মই গমেই নাপাওঁ, হ'বও পাৰে। শুনিছোঁ 50 লাখমান টকা খৰচ হ'ব। আৰু তোৰ দেউতাই যদি তই ঘূৰা পকাটো ভাল পোৱা নাই, তেনেহ'লে ইমান টকা কেনেকৈ মেনেজ কৰিবি? আহে অ, আহি যায় য'তৰ পৰা। ঐ মই যাওঁ, এওঁ ক'বলৈ যায়, ৰৈ আছে, পাৰ্টি মিটিং আছে। যা যা, পিছত বুজাই দিম। তোক কথা এটা কওঁ, তই যে এনেকৈ ক'ব নোৱাৰো বুলি কথাবোৰ কৈ থাকোঁ, যেতিয়ালৈ ক'ব পৰা হ'বি তেতিয়ালৈ কিন্তু কথাবোৰ বহুত বেলেগ হৈ যাব, বুজিলি নহয়? যা যা, তোক পিছত বুজাই দিম। ই যে কি কৰিবলৈ ওলাইছে নহয় সেয়েহে জানে আৰু। চোৱা, পেণ্ডেলটো ধুনীয়া হ'ব লাগিব, আমাৰ ইয়াত থকাতকৈও ডাঙৰ আৰু ধুনীয়া। পে'মেণ্ট মই কৰিম। হ'ব হ'ব, ঠিক আছে। পেণ্ডেল হৈ গ'ল, তাত কিজানি এনেকুৱা ডাঙৰ পেণ্ডেল দেখাই দিয়ে। আৰ্টিষ্টৰ দায়িত্ব মোৰ, মাত্ৰ গেডাৰিঙৰ দায়িত্ব তোমাৰ, বাকী একো চিন্তা নকৰিবা, সকলো নিৰ্দিষ্ট সময়ত হৈ যাব। অঁ, তোমাৰ একাউণ্ট নাম্বাৰটো দিবাচোন, কিবা কেইটামান সোমাই দিম, তোমাৰ দৰকাৰ হ'ব নহয়। তাৰমানে দাদা আৰু বাইদেউৰ পৰা পইচা নল'ম? কিয় ল'বা? সকলো ময়েই দিম। তাৰমানে এম এল এ ছাৰৰ পৰা নল'ম নেকি? ইমানখিনি পইচা দিয়াৰ পিছত কি দৰকাৰ ল'বলৈ? মুঠতে মিটিঙলৈ মাতিবা, সকলো তোমাৰ নামতেই হ'ব, গম পাইছা নহয়? আৰু শুনা, এই পইচা পাতিবোৰ যে মই দিছোঁ, মোৰ নামটো যেন কোনো কাৰণতে মানুহে গম নাপায়, সকলো ৰাইজৰহে পইচা, বুজিলা? যোৱা, চিন্তা কৰিব নালাগে, হিচাপ মই নলওঁ, কিন্তু কিবা যদি খেলি মেলি কৰা, খৰচ মই উলিয়াই দিম। দাদা, আপুনি ইমানবোৰ টকা খৰচ কৰিছে, তাৰমানে সেইবোৰ বুজাৰ তোমাৰ কোনো দৰকাৰ নাই। যদি কিবা সমস্যা আছে তুমি কোৱা, বেলেগক দে। নাই নাই দাদা, মোৰ একো সমস্যা নাই। ঠিক আছে দাদা, তেনেহ'লে মই এতিয়া যোৱা। ছাৰ, মোৰ যদি কিবা ভুল হৈছে আপুনি মোক ক'ব, এনেকৈ এলাগি কৰিলে মই ক'লৈ যাম? এইটো পাৰ্টিলৈকো মই যাব নোৱাৰোঁ। কটকি, এনেকৈ চালে বেলেগ উপায় কিয় কৈ আছে কথাবোৰ? কি ক'ব বিচাৰিছে পুনাই কওক। আপুনি মোৰ খাচ মানুহ, আজিলৈকে সকলো কামৰ দায়িত্ব মই আপোনাক দিছোঁ, এবাৰ আপোনাক মই কি দায়িত্ব নিদিলোঁ? ছাৰ, এই সমষ্টিত আজিলৈকে এনেকুৱা ডাঙৰ প্ৰগ্ৰেম হোৱাই নাই, এইটো প্ৰগ্ৰেমৰ দায়িত্ব আপুনি মোক নিদিলে। নিদিলে যে নাই, চিঠিটো মোৰ নামটো নাহিল। কিহৰ চিঠি, কি প্ৰগ্ৰেম? ছাৰ, আপোনাৰ সমষ্টিত পাতিবলৈ লোৱা আই মাতৃ সমাৰোহ আৰু শিশু সমাৰোহৰ কথা কৈছোঁ। 50 লাখ টকাৰ বাজেট, তাত আপোনাৰো নাম আছে ছাৰ। কটকী, আপুনি এইবোৰ কি কৈছে? 50 লাখ টকাৰ বাজেট, অথচ মই নাজানো। হয় ছাৰ, সকলো নতুন মানুহ। অবিনাশ মুখ্য পৃষ্ঠপোষক, বোৱাৰী সভানেত্ৰী, আৰু আপুনি মুখ্য উপদেষ্টা। অঁ ছাৰ, যিদৰেহে আয়োজন কৰিছে সকলোৰে চকু চাট মাৰি ধৰিছে। 3 দিন বৰভোজৰ আয়োজন কৰিছে। ছাৰে যে ইমান টকা পইচা খৰচ কৰি ইমান ডাঙৰ প্ৰগ্ৰেম এটা কৰিব খুজিছে আপুনি মোক এবাৰো নক'লে ছাৰ। হ'ব কটকী, আপুনি এতিয়া যাওকচোন। ছাৰ, পাৰিলে কিবা এটা দায়িত্ব দিব, নহ'লে নামটো তেনেই কটা যাব। আহোঁ ছাৰ।
পিতা পুত্র আগবহালে সিন্থল কনফিডেন্স প্লাস।